APL or Bongaigaon Prokolpot, Biapak Moy Matali, Stromik or Police Verification or Suran Tazaliati, Arokir Sokut Dulimari, Bua Notipatra Pastrut, Rajya Sarkar or Odhinot Nirman Hoitoka, Assam Petro-Chemical Limited or Bongaigaon Prokolpot Biapak Onyom, Zilakon or Boitamari Daknamari, Doinik Dukho TPD Utpadon Khom, Formally Hided Prokolpot. Nirman Rata Company Newsita, Mystery Shramik Haha, Online Newsita Bioctor Gate Password Namot, Jaliati Bongaigaon Aroki Bibhagar Sil Muhar, Sohi Jaliati Re, Police Verification Prostut Kori, Pradan Kori Se Company Tour Gate Pass Ullekhoze, Gate Pass Prostut Kori Bului, Doctor or Porika Protor Logote, Police Verification by Totamulok. কিন্তু আসাম পেট্রোকেমিক্যাল লিমিটেড অর বঙাইগাঁও প্রকল্পৰ নিৰ্মাণ কাৰ্য চলোৱা ঠিকাদাৰী প্ৰতিষ্ঠান ইজজে আৰু উপঠিকাদাৰে তৈয়াৰ কৰে ভুৱা নথিপত্ৰ ঠিকাদাৰী প্ৰতিষ্ঠান আৰু উপঠিকাদাৰ সফিউৰ ৰহমানে বেআইনীভাৱে প্ৰতিগৰাকী শ্ৰমিক মিস্ত্ৰীৰ বাবে পুলিচ ভেৰিফিকেচন প্ৰস্তুত কৰি গেট পাছ সাজু কৰাৰ তথ্য পোহৰলৈ আহিছে ইপিনে গেট পাছক লৈ এপিএল আৰু নিৰ্মাণ প্ৰতিষ্ঠানৰ মাজত ভুল বুজাবুজি ইয়াৰ পৰিপ্ৰেক্ষিতত বিগত 4 মাহৰ আগৰ পৰা নিজাববীয়াকৈ গেট পাছৰ ব্যৱস্থা কৰে এপিএলএ এই মন্তব্য এপিএলৰ প্ৰবন্ধকৰ জানিব পৰা মতে এনেদৰে বেআইনীভাৱে গেট পাছ বনোৱাৰ বাবে 1 জুলাইত উপঠিকাদাৰ সফিউৰ ৰহমানক আটক কৰিছিল বৈতামাৰী আৰক্ষীয়ে ব্যক্তিগত জামিনত উলাই আহে ধৃত সফিউৰ ইপিনে এপিএল বঙাইগাঁও প্ৰকল্পত অসাংবিধানিক অবৈধ কামকাজ আৰু ভুৱা নথিপত্ৰৰে কাম চলি থকাৰ পাছতো ধৃতৰাষ্ট্ৰৰ ভূমিকা অৱলম্বন কৰিছে দুই উচ্চ পৰ্যায়ৰ বিষয়াই কিয় ৰহস্যজনক ভূমিকা পালন কৰিছে দুই বিষয়াই কি খুচাইছে ৰহস্যজনক মৌনতাই ইপিনে এপিএলত শ্ৰমিকৰ মজুৰি পি এফ ই এছ আই আদিৰ ক্ষেত্ৰত ব্যাপক বেমেজালি জি এছ টি প্ৰদানটো ব্যাগুম খেলিমেলিৰ অভিযোগ ঠিকাদাৰী প্ৰতিষ্ঠান উপঠিকাদাৰ সফিউৰৰ এনে দুৰ্নীতিৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব আৰক্ষীয়ে সেয়া হ'ব সময়ত লক্ষণীয় বঙাইগাঁৱৰ প্ৰচিত্ৰ ৰঞ্জনৰ ৰিপৰ্ট ভিজন প্ৰাগ